নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল ডিডি আৰ্ট চেনেললৈ সকলোকে স্বাগতম জনাইছো টাৰ্গেট এইচএছ ফাইনেল 2024 ৰ ভূগোলৰ আজি গুৰুত্বপূৰ্ণ প্ৰশ্নটো লৈ আহিছো আজিৰ প্ৰশ্ন হৈছে মিশ্ৰ কৃষি কাক বোলে উদাহৰণ দিয়া তোমালোকে জানা যে টাৰ্গেট এইচএছ ফাইনেলৰ কোৱেশ্চনবোৰ ইতিমধ্যে আলোচনা কৰি থকা হৈছে আৰু এই প্ৰশ্নসমূহ যদি তোমালোকে ভালকৈ মন কৰা তেনেহলে তোমালোকৰ সকলোৰে পৰীক্ষা বৰ ভাল হ'ব মিশ্ৰ কৃষি কাক বোলে উদাহৰণ দিয়া এই প্ৰশ্নটো 2024 জিওগ্ৰাফিৰ কাকতখনত তোমালোকে নিশ্চয় এনে ধৰণৰ এটা প্ৰশ্ন দেখিবলৈ পাবা অৰ্থাৎ খুব বেছি কমন কোৱেশ্চন বুলি এটো ক'ব পাৰো যে মিশ্ৰ কৃষি কাক বোলে আহা আমি গুটেইবোৰ কথা আলোচনা কৰো মিশ্ৰ কৃষি সম্পৰ্কে যাতে মিশ্ৰ কৃষি ৰিলেটেড যিকোনো প্ৰশ্ন আহিলে তোমালোকে তাৰ উত্তৰ সুন্দৰকৈ পৰীক্ষা হলত কৰি আহিব পাৰা মিশ্ৰ কৃষি কাক বোলে তাৰ বাবে উত্তৰটো মই এনে ধৰণে প্ৰস্তুত কৰিছো প্ৰথমতে উত্তৰটোৱে চাই লৈছো কৃষিৰ উৎপাদন বৃদ্ধি কৰিবৰ বাবে উন্নত পদ্ধতিৰ কৃষিৰ লগতে শস্যাৱৰ্তন আৰু আন্তঃশস্য কৃষি পদ্ধতি প্ৰয়োগ কৰা হয় এই সমূহৰ উপৰিও শস্যৰ সমানে সমানে যেতিয়া পশু খাদ্যৰ কৃষি আৰু জীৱ-জন্তু পালন কৰা হয় তাকে মিশ্ৰ কৃষি বোলে মানে মিশ্ৰ কৃষি মানে কৃষিৰ উৎপাদন বৃদ্ধি কৰিবৰ বাবে নতুন নতুন পদ্ধতি প্ৰয়োগ কৰি থকা হৈছে আৰু এই পদ্ধতিসমূহত শস্যাৱৰ্তন আহিছে আন্তঃ কৃষি শস্য কৃষি পদ্ধতি আহিছে মানে একে বছৰতে কেইবাটাও কৃষি কৰা হয় এইবিলাক নতুন নতুন পদ্ধতি আহিছে এটা মিশ্ৰ কৃষিটো হৈছে যে কৃষি শস্যৰ উৎপাদনটো হৈছে তাৰ লগতে পশুৰ খাদ্য মানে উৎপাদন কৰিব লাগিব ধৰা গৰু মহৰ কাৰণে ঘাঁহ উৎপাদন কৰা লগতে জীৱ-জন্তু গৰু মহ হাঁহ কুকুৰা এইবোৰ পালন কৰা এই আটাইবোৰ যেতিয়া একেলগে কৰা হয় তেতিয়া তাকে মিশ্ৰ কৃষি বুলি কোৱা হয় বা ইংৰাজীত মিক্সড ফাৰ্মিং বুলি কোৱা হয় যেহেতু প্ৰশ্নটোত উদাহৰণো দিব দিছে গতিকে আমি উদাহৰণো দিব লাগিব উদাহৰণ স্বৰূপে বিভিন্ন ধৰণৰ শস্য যেনে গম বাৰ্লি মাকৈ আদিৰ লগতে পশু খাদ্য উৎপাদন আৰু গৰু মহ ছাগলী গাহৰি হাঁহ কুকুৰা আদি পালন কৰা সাধাৰণতে পৃথিৱীৰ উন্নত অঞ্চল যেনে উত্তৰ পশ্চিম ইউৰোপ আমেৰিকাৰ উত্তৰ পূব অঞ্চল আদিত মিশ্ৰ কৃষিৰ আৰম্ভণি হৈছিল আজিৰ প্ৰশ্ন লগতে উত্তৰটো কেনে পালা জনাবলৈ নাপাহৰিবা কমেন্টত ইয়াৰ পাছৰ ভিডিঅটোত অন্য এটা প্ৰশ্ন লগতে সেই প্ৰশ্নটোৰ উত্তৰ আৰু তাৰ লগত জড়িত কথাখিনি লৈ অন্য এটা ভিডিঅ' প্ৰস্তুত কৰিম ধন্যবাদ